এই যে ঘর দুয়ারবোৰ দেখিছা মুৰ বুলিয়ে ধৰিব পাৰা মই এটা মানুহ কোনফালে চামহে আৰু এই কাকতি যে মোৰ হাত লেম আচ্ছা তেনেহ'লে তোমাৰ দেউতাৰ নাম দানুলীয়া হাতীমুৰীয়া ককাৰ নাম কুঠানুলীয়া হাতীমুৰীয়া ভুল হ'ল কোনটো দেউতাৰ নাম দাধ হাতীমুৰীয়া ছোৱালী বিজি খুলিনো কি ভালটো হ'ব কানত মোবাইলটো লৈ দিন অদিন দুখে একে সোপা কথাকে পেঘেনিয়াই থাকিব কাণ ঘোলা কৰি দিব তাতে ছোৱালীক পানীও বেছিকে লাগিব ৰুমত লোৱা আখি ৰাতিপুৱা দেখিব সেই ৱাল পাৰ কৰি পঠিয়াই দিছে তাতে গোটেই পিজি কামবোৰ জানো আপুনিয়ে চম্ভালিব নালাগিব সৌদা মোক মাতিছে হয় আপোনাকে কৈছো কিয় এক মিনিট পালেহি আপুনি যে মোক সৰু দাদা বুলি মাতিলে কেলে আপুনি ঘৰ মালিকৰ ল'ৰা নহয় জানো হয় ঘৰ মালিকক দাদা বুলি মাতিলে পুতেকক সৰুদা বুলি মাতিবই লাগিব কিন্তু বয়সত আপোনাতকৈ মই সৰু নেকি হ'লেও আপুনি ঘৰ মালিক দিয়কচোন সেইকাৰণে সৌ কাইদেউ বুলি মাতিবই লাগিব আচ্ছা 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 ঠিক আছে ময়ো তোমাক তেতিয়াহ'লে ভাইটি বুলি মাতিম আচ্ছা কোৱাচোন ভাইটি কিবা ক'বলগীয়া আছে নেকি মোক অ' সৌ কাইদেউ হে আপোনালোকৰ ইয়াত হ'লচেলৰ দোকান আছে নি হ'লচেল মানে এই ধৰক আপোনাৰ কণী মাছ মাংস হাঁহ পাৰ মুৰ্গী ছাগলী চাউল দাইল আলু পিঁয়াজ ওলকবি ইমানবোৰ হ'লচেলৰ দোকান তোমাক কিয় লাগে খুচুৰা দোকান আছে নহয় আচলতে কি জানে সৌ কাইদেউ নাজানো কি মোক মানে বস্তুবিলাক অলপ সৰহকৈ লাগে এই সাধাৰণ খুচুৰা বেপাৰী দোকানী মানে বস্তুবিলাক কমকৈ থাকে এই ধৰক মোক আপোনাৰ কণী লাগে সপ্তাহত 10 প্লেট কিন্তু খুচুৰা বেপাৰী দোকানীৰ হাতত থাকে 3 প্লেট আৰু পইচাও বহুত বেছিকৈ লয় দিয়কচোন সেইকাৰণে মই সকলোখিনি মাল হ'লচেলৰ পৰা কিনি আনো বুজিছে মানে তুমি যদি এসপ্তাহত 10 প্লেট কণী খোৱা তুমি ডেইলি 40-50টামান খাবা চাগে হেৰা হাঁহ কুকুৰা পাৰ ছাগলী এইবোৰো হ'লচেলতে কিনি আনা নেকি সৌ কাইদেউ কিন্তু মনৰ কথা ঠিক বুজি পাইছে মই চব বস্তু ফ্ৰেছ খাই ভাল পাওঁ শাক পাচলি মাছ মাছবিলাক আকৌ মই জীয়াই থৈ এটা এটাকৈ খাই থাকোঁ ঠিক সেইদৰে হাঁহ কুকুৰা পাৰ ছাগলী এইবিলাক মই ৰুমত আনি এটা এটাকৈ খাই থাকোঁ তুমি ছাগলীও ঘৰতে ৰাখি খোৱা ছাগলীও খাওঁ কাইদেউ বাপৰে হেৰা তুমি মানুহ নে অন্য কিবাহে অ' সৌ কাইদেউ মই হাইব্ৰিড বস্তু একো নাখাওঁ নহয় হয় নেকি তাকেতো তুমি নিজে হাইব্ৰিড যে সৌ কাইদেউ যে কিডালে জমনি কৰে অ' সৌ কাইদেউ মই কি হাইব্ৰিড মোৰ দেউতা মোৰ ককা মোৰ আজু ককা আজু ককা আকৌ আজু ককা আজু ককাৰ আকৌ আজু ককা আজু ককা আকৌ আজু ককা মোতকৈ বেছি হাইব্ৰিড হয় নেকি বাপৰে কি যে কথা ধেমালি কৰা ভাইটি হেৰি নহয় কথা এটা মনত পৰিল মানে তোমাৰ যদি এতিয়া পটককৈ ভোক লাগি যায় ধৰা পটককৈ যদি এই পেটটোৱে জ্বলা পোৰা কৰে আকৌ মই ঘৰখনৰ এটা ল'ৰা কি অঘটন ঘটাই দিয়া আকৌ ঠিক নাই নহয় মই হাইব্ৰিডো নহয় যোৱাই ভাল হ'ব এটা কাম কৰা তুমি আগলৈ যাবা ৰাস্তাটোত যিকোনো মানুহ পাবা কাৰোবাক সুধিলেই হ'ল যে হ'লচেল মাৰ্কেট ঠিক আছে আহিছো থেংক ইউ পাগল নেকি ইমান জোৰছে দিয়ে নেকি হে নৰ্মেলি এনেকেই দিওঁ তাৰ নৰ্মেলটো মোৰ নৰ্মেল নহয়তো বিষুৱাই থৈ গ'ল গোটেই গাটো
কি যে মানুহবোৰ পৃথিৱীত নাথাকে নহয়, সব আকৌ আমাৰ ঘৰখনতে সোমাবলৈ পায়। ভগৱান বিচিত্ৰ, পৃথিৱীৰ বিচিত্ৰ ৰূপ। আজি মই ধানলাতে ঘূৰি ফুৰিছো, বুজিছেনে? সেইকাৰণে মনটো অলপ প্ৰফুল্ল প্ৰফুল্ল লাগিছে। কিবা নতুন ধান্দা নেকি? মই আপোনাৰ কথা ভাবি থাকোঁতে আপোনাক এইখিনিতে লগ পাই গলো। চাওকচোন মনৰ মিলটো কেনেকুৱা। এই ৰবচোন, এতিয়া কি ডিউটিলৈ? এই নতুন চৰকাৰ অহাৰ পিছত বাপৰে হেভি ডিউটি, একদম মুঠতে থানাৰ গোটেই দায়িত্ব মোৰ ওপৰত। আমাৰ ওপৰৱালাবিলাকৰ একো কাম নাইতো, স্পেচিয়েলি মোকেই বিচাৰে। আৰু এই অফিচৰ কনফিডেঞ্চিয়েল কামবিলাক চব ময়ে কৰিব লাগে। ডাঙৰ ডাঙৰ কেছবিলাক কোনে কৰে, মই চব চল্ভ কৰিব লাগে। সেইকাৰণে কেতিয়াবা এনাই লাগে চাকৰিটো বাদে দিওঁ নেকি। কলিতা, সেইটো কাম নকৰিব দেই। এই পৰিৱৰ্তনৰ সময়ত সেইটো কাম নকৰিব, বুজিছেনে? এই ৰবচোন কলিতা, মোক কেইটামান কিটিপ শিকাই দিয়কচোন। কি কিটিপে? মকেলৰ পৰা যে পইচা খীৰাই। অ, সেইটো কিটিপ? অ, সেইটো কিটিপত মই বৰ গাধা আছিলো হে কেউদা। কি কয় হে কলিতা, আপুনি ট্ৰেইনিং লোৱা নাছিলে? লৈছিলো, চাৰিআলি যে তাকৰ পৰা মণিৰামবিলাক লৈ সেইটো কেন কি লৈ চাই আছিলো। লাঠিডাল যি তাকৰ ভিতৰত ভৰাই দেই, গধূলি আহিফালে যি হিচাপ হয়। তেনেহলে কোনটো কথাত আপুনি গাধা? নহয়, সেই মোক মানে সেই চাৰিআলিকলি ট্ৰেঞ্চফাৰ কৰিলা। সেই মই সেই ট্ৰাকৰ ড্ৰাইভাৰক লাঠিডাল আগবঢ়াই দিওঁ। দুখৰ কথা কি জানে না? কি? গধূলি আহিলে মই সেই ওপৰলাক পইচা দিব নোৱাৰো। নহয় কেলে? কিয়া মানে মোৰ সেই লাঠিডালৰ আগত ফুটা নাই, পইচা মাখা দেই তলত পৰি যায়। অ, লাঠিৰ ফুটাও নাই আৰু সেইকাৰণে তেতিয়া মোৰ কপালো ফুলা নাছিল। কেনেকৈ? তাৰপিছত মোক সেই ওপৰলৈ ট্ৰেঞ্চফাৰ কৰি দিলাক। নহয় কেলে? কিয় মানে মোক অফিচাৰে তাৰমান ধমকি দিছিতো। পুলিচৰ চাকৰি কৰি এই সাধাৰণ যদি কিটিপটোই তই নাজনা, কিহৰ পুলিচৰ চাকৰি কৰিব চাই, তাতকৈ তই কোৱাৰ্টাৰত যাই মালি হৈ থাক, তাৰমানে সেই ফুলিত পানী দিয়া হৈ। আজিকালি কিন্তু মই তামাম চালু হৈছো, আজিকালি মোৰ লগত কথাবাৰ্তা নাপাতো। আমাৰ ডাঙৰ ডাঙৰ অফিচাৰবিলাকে মোৰ পৰা এই কিটিপিকে। আচ্ছা, কথা হ'ল, আপোনাক কেইটামান কিটিপ মই পিছত শিকাই দিম। এতিয়া আহো দক, মোৰ ডিউটিকলে দেৰি হৈছে। কলিতা, কিটিপকেইটা শিকাই দিব দেই। দিম, গধূলা এটো লৈ আহিব, পুৰা বহি লৈ কিটিপ শিকাই দিম। বাঘটোৱে নিশ্চয় ওপৰৰ পৰা এই চিৰিৰে নামি আহিব, শব্দটোৱেই তাৰ পৰা ওলাইছে। এটা এটা কাম কৰোঁ ৰ'বা, ইয়াতে চুপ লৈ থাকোঁ। এই ৰ ৰ, ট্ৰেংকুলাইজাৰ মাৰি মই বাঘটো বেউজ কৰি দিম, মই আহি আছো। কলৈ যায় আপুনি? ই আছে নহয়, ডাক্তৰ আছে নহয়, আপুনি কেলৈ যাব লাগে? এনেকুৱা ভাড়াতীয়া থাকিলে মূৰ খাবই। সি কি মূৰ খাব হে, মইহে তাৰ মূৰ খাম। এইখন দেখিছেনে, পোষ্টাৰ মাৰি থৈছে কোনোবাই পিজি খুলিব। ইয়াত যদি মই দুটা মক্কেল ভৰাই দিব পাৰোঁ, কমিশন এটা আহিব নাই। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটক সে পুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ্ড অইল, আগবঢ়াইছে ছুপাৰ ভেষ্টল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেষ্ট মল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ মেলেটেলো, হকিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক, মুভিজ আৰু গেমছৰ, মেগী নুডলছ, হিৰো ডুৱেট, সেভলন এণ্টিছেপ্টিক লিকুইড, হাৰ্পিক, ডু ইউ ভেস্পা, হিমালয়ান নিম ফেচ ৱাছ, গার্নিয়ার একনোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন। বাঘটো কোন ফালে গল? বাঘ? কি বাঘৰ কথা কবা আজি আপুনি? আজি ভূমিকম্প আপুনি কৈছে বাঘৰ কথা? কি ভূমিকম্পৰ কথা কব আহিছ? আমি নিজ কানে শুনিছো, সেইটো বাঘৰ গুজৰণি।
আপোনালোকে ভূমিকম্পৰ কথা তাৰমানে গমেই নাপাই ভূমিকম্প হবই নোৱাৰে সেইটো বাঘৰ গুজৰণি বিশ্বাস নকৰেতো ঠিক আছে আপোনালোকে ইয়াতে অলপ ৰক মই ইনভেষ্টিগেচন কৰি আহো বেটা ৰাতিপুৱা তোক মই ভালকৈ ক্লাছ ল'ম ফুল ড্ৰেছত এনাই তোক প্ৰশ্ন সুধিম ড্ৰেছ ল তোক মই চটকি ফুৰম বৰ পুৱাই এইখনতো আগত দেখা নাছিলো আজি দেখিছো কোনে মাৰিলে পহু আজি পুৱাই পুৱাই ভাল বস্তু এটা দেখুৱাই দিলা কোনোবাই পিজি খুলিব দেই ইয়াত যদি মই দুটামান মক্কাল ফচাই দিব পাৰোঁ ভাল কমিশ্যন এটা আহিব আচ্ছা এটা কাম কৰোঁ এই নাম্বাৰটো ছেভ কৰি লওঁ 9 8 6 হেৰি মুখৰে গুণগুণা কি মন্ত্ৰ মাতি আছে হে সেইটোতো ফোন নাম্বাৰ তাতে কি হ'ল হেৰি কেওঁ অ বৰা আপুনি যেতিয়াই তেতিয়াই মানুহক ডিষ্টাৰ্ব কৰি ভাল পায় নহয় অঁ মই আপোনাক কেতিয়া ডিষ্টাৰ্ব কৰিলোহে এইখন দেখিছেনে পোষ্টাৰ মাৰি থৈছে কোনোবাই পিজি খুলিব ইয়াত যদি মই দুটা মক্কেল ভৰাই দিব পাৰোঁ কমিশ্যন এটা আহিব নাই হেৰি কেওঁ ইচ আপুনি এইবিলাক দালালিটো লাগিছে বৰা আপুনি মোক জালাল বুলি ক'লে ইমান তলখাপৰ শব্দ কৈছে আপুনি হেৰি শিকক শব্দ প্ৰয়োগ কৰিবলৈ শিকক থক হে দালালক দালাল বুলি নকয় কি বুলি ক'ম দালাল নহয় হে বৰা তেনেহ'লে এয়া সেৱক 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 হেৰি আপুনি কাক সেৱা কৰিলে হে আপুনি দেখিও চকু মুদা কুলি ভাও ধৰিছে হে কেলে দেখা নাই বাছ ষ্টেণ্ড টেক্সি ষ্টেণ্ডবিলাকত এই এজেণ্টবিলাকে যে মানুহ টানি টানি চিটত বহুৱাই দিয়ে তেওঁলোকে পাৰ চিটত কমিশ্যন এটা পায় নাই অৰ্থাৎ সেই মালিককো সেৱা কৰা এটা দিলে মালিকেও তাক সেৱা কৰা এটা দিলে নাই ঠিক তেনেকে ময়ো পিজিলৈ গ্ৰাহক দিম সেই গ্ৰাহকে মোকো এটা সেৱা কৰি দিব আৰু পিজি মালিকেও এটা সেৱা কৰি দিব গৈছো হেৰি কেওঁ পিছত লগ পাম সময়ত গাখীৰকণ আনি দিব নোৱাৰিলে দিনটোলৈ মোৰ চাহ খোৱা বন্ধ লগ পাম এতিয়া মই শান্তিৰে ফোন নাম্বাৰটো ছেভ কৰি লওঁ আচ্ছা মায়েৰে বাইপেৰে ভাল মেকানিক এটা লগাই পেলাই ভাল কোম্পানীৰ চাউণ্ড ছিষ্টেম এটা লগাব নোৱাৰিলে অ ছাৰ কাইদেউ মোৰ বটিয়াও পিতাই লিখিব পঢ়িব নেজানিছিল সেইকাৰণে তোৰ তোৰ ডিফেক্ট থাকি গেলা তোৰ চাৰ্টিফিকেট আছে নে নাই আছে পুলিচ কাইদেউ আচ্ছা ভেলিডিটি আছে নে নাই মানে অ ছাৰ কাইদেউ কি চাৰ্টিফিকেটৰ কথা কৈছে হাত কে নামাইছা হাত দাঙি থাক আচ্ছা মই সুধছো তোক পলিউচন চাৰ্টিফিকেট আছে নে নাই অ ছাৰ কাইদেউ নাই মই একোডাল বুজি পোৱা নাপায় আশা চাউণ্ড পলিউচনৰ ওপৰত পলিউচন বোৰ্ডে দে এখন চাৰ্টিফিকেট দে সেইখন তোৰ আছে নে নাই নাই ছাৰ এই সেইখন চাৰ্টিফিকেট লাগবই মোক আৰু ইমেন দিলে যাতে তই চাৰ্টিফিকেটখন ল নাই তাৰ কাৰণে তই ফাইন ভৰিব লাগিব অ ছাৰ কাইদেউ কেইটকামান ফাইন ভৰিব লাগিব কেইটকা মানে তই 350 টকা ভৰিব লাগিব
অলপ কম হবনে? অলপ কম মানে যা 300 টকা দিবি যা। ও চা কাইদেউ আৰু অলপ কম কৰক না। তোৰ এই নাকুৰ ঘৰ ঘৰণী শব্দই ইমান বছৰে গোটাই অঞ্চলটোৰ ওচৰ চুবুৰীয়া মানুহক শান্তি ভংগ কৰিছা। সেই অভিযোগত যদি তোৰ ওপৰত আমি এফ আই আৰ দিওঁ, তেতিয়া হলি তই 00 ধাৰাত 3 বছৰ তোৰ সাশ্ৰম কাৰাদণ্ড হ'ব। সেই তুলনাত 300 টকা আকৌ বেছি হোৱা নাই। আচ্ছা তই কথা এটা কৈছোঁ। অ চা কাইদেউ, কি এই তোৰ এই নাকুত ছাউণ্ড ছিষ্টেমটো কোনে লগাই দিছে? অ চা কাইদেউ, মোৰ মনত নাই নহয়, মই সৰু আছিলো যে। আচ্ছা মায়েৰে বাইপেৰে ভাল মেকানিক এটা লগাই পেলাই ভাল কোম্পানীৰ ছাউণ্ড ছিষ্টেম এটা লগাব নহ'লে? অ চা কাইদেউ, মোৰ বহুতী আৰু পিতাই লিখিব পঢ়িব নেজানিছিল। সেইকাৰণে তোৰ তোৰ ডিফেক্ট থাকি গেলা। তোৰ কেবুল একডাল ক'ৰবাত লৈ যাছে, মা কচম তোৰ এই নাকুৰ ঘূৰ ঘূৰণিত গোটাই ভাড়া ঘৰ লৰি গেছি আই। কোনবা দিনাখন যদি তই মানুহ ৰূপ হ'লে যদি ৰাক্ষসৰ ৰূপ ল, মানুহ দুখন খাই পেলবি আই। অ চা কাইদেউ, এনেকুৱাখন নকওঁ নহয়, মই মানুহটোহে এনেকুৱা, মোৰ অন্তৰখন একেবাৰে কোমল বুজিছে। টান ঢিলা সেইগিলাখান মই আকৌ নাজানো। তোৰ ফাৰ্মখন থকা পাৰ্মিশ্যন আছেনে নাই? অ চা কাইদেউ, কোনখন ফাৰ্মৰ কথা কৈছে? এই তোৰ ঘৰৰ ভিতৰত যি হাঁহ ছাগাল মুৰ্গী এইগিলাখান ৰাখিছা, সেইখন ফাৰ্মৰ কথা কৈছো। চাৰ কাইদেউ যে কিডালে জমনি কৰে, সেইখন ফাৰ্ম নহয় নহয়। পুলিচৰ কথা দিছা? নহয় নহয়, মানে মোৰ এইটো অভ্যাস হয়। ঠিকে আছে বাৰু। আৰু আচ্ছা তই পুলিচৰ চকুত ধূলা মাৰিব খুজিছা? পানী অলপ পানী দিওঁ চকুত মাৰি লওক। জোতা দি মাৰিব লাগে নেকি? মানুহ থাকা কিমান মিটাৰ দূৰত তই ফাৰ্ম খুলিব লাগে, তই সেইটো নিয়ম জানে নে নাজান? অ চা কাইদেউ, সেইকণ অভিজ্ঞতা নাই নহয়। ঠিক আছে, সেইকাৰণে তোৰ আৰু এটা ভাই, সোনকালে তই ব্যৱস্থা কৰ, নহ'লে ইমিডিয়েট ইমিডিয়েট তই ঘৰ খালাচ কৰিব লাগিব, বুজি পালি? মই আহোঁ। কিমান ফাইন ভৰিম, ফাইন ভৰি ভৰি মই একেবাৰে দেউলীয়া হৈ যাম। এ ভগৱান, কি কওঁ, মোৰ পেটটো দেখোন ভোকত নমনা হৈছে, সেই মুগী এটাকে খাই পেলাওঁ। হে ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড, বঢ়াইছে ধ্যান হটানে ৱালে মচ্ছৰোগ কৰে ফটক চিপকুৰ, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল, আগবঢ়ালে ছুপাৰ ভেষ্টমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেষ্টমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, ভিভেল সো কিচমিচ বেলেটেলো, হগিন্স প্ৰেছাৰ কুকাৰ, এয়াৰটেল 4G, আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ, মেগী নুডলছ, হিৰো ডুৱেট, চেভলন এণ্টিছেপ্টিক লিকুইড, হাৰ্পিক, টু ইউ ভেস্পা, হিমালয়ান নিম ফেচ ৱাছ, গার্নিয়াৰ এক্নোমেন এভৰিডে হোৱাইটনাৰ আৰু নিহাৰ জেচমিন।